হাই বন্ধুসকল আপোনালোকক আমাৰ আছাম এক্সাইজে চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ বি এছ এ ৰিক্ৰটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ সীমান্তৰ নিৰাপত্তা বাহিনীত পদ মুকলি হৈ আছে গ্ৰুপ বি এণ্ড গ্ৰুপ চিৰ পোষ্ট মুকলি হৈ আছে ইয়াৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব ওহৰটা টেন পাছৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব অৰ্থাৎ মেট্ৰিক পাছৰ পৰা ভিডিঅ'টো চাই থাকিব শেষলৈকে আমি সকলোখিনিৰ কথা আলোচনা কৰিম কেনেকৈ এপ্লাই কৰিব কি কি পোষ্ট মুকলি হৈ আছে লাষ্ট ডেট কেতিয়া চেলাৰী কিমান হ'ব এজ লিমিট কিমান লাগিব এইজ ৰিলেক্সেচন কিমান দিয়া হ'ব আমি সকলোখিনি ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ অৰ্থাৎ চমুকৈ বি এছ এফ লাষ্ট ডেট হ'ল সোতৰ ছয় দুহেজাৰ চৌবিছ অৰ্থাৎ সোতৰ জুন দুহেজাৰ চৌব্বিছৰ লাষ্ট ডেট ইয়াত বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ বি এছ এফ ইয়াত এশ একচল্লিছটা গ্ৰুপ বি আৰু চিৰ পোষ্ট মুকলি হৈ আছে আণ্ডাৰ বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্চ ইণ্টাৰেষ্টেড এণ্ড এলিজিবল কেণ্ডিডেটছ মে এপ্লাই অনলাইন হেয়াৰ আপোনালোকে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব পাৰিব বি এছ এফ ৰিকৰ্টমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াত প্ৰথম পোষ্টকেইটা মুকলি হৈ আছে ইনস্পেক্টৰ লাইব্ৰেৰিয়ানৰ ট'টেল প'ষ্ট ওলাইছে দুটা ইয়াৰ কাৰণে পে' কৰা হ'ব চৌৰাল্লিছ হাজাৰ নশ টকাৰ পৰা এক লাখ বিয়াল্লিছ হাজাৰ চাৰিশ টকালৈকে আৰু এজ লিমিট বিচাৰিছে মেক্সিমাম ত্ৰিছ বছৰ ত্ৰিছ বছৰলৈকে আপোনালোকে এপ্লাই এপ্লাই কৰিব পাৰিব সেইকাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে বেচলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী ছাইন্স বেচলাৰ ডিগ্ৰী কৰা হ'ব লাগিব লাইব্ৰেৰী ছাইন্স বা লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছাইন্সৰ ফ্ৰম এনি ৰিক'গেনাইজ ইনষ্টিটিউটৰ পৰা পাছ কৰা হ'ব লাগিব ৰিক'গেনাইজৰ পৰা ইন ইণ্ডিয়া ভাৰতৰ যিকোনো ৰিক'গেনাইজ ইনষ্টিটিউট বা ব'ৰ্ডৰ পৰা পাছ কৰা হ'ব লাগিব উইথ টু ইয়েৰ এক্সপিৰিয়েঞ্চ আৰু দুবছৰৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব সেইটো বিষয়ৰ দুই নম্বৰ পদকেইটা এছ আই ষ্টাফ নার্সর পোস্ট মুি হয়ে আছে ইয়াত টোটেল পোস্ট চোদ্দটা মুি হয়ে আছে ইয়ার কারণে পে করা হোক পঁয়ত্রিশ হাজার চারিশ ট এক লাখ বারো হাজার চারিশ ইয়াত এজ লিমিট বিচরা একুশ বছরের ত্রিশ বছর একুশ বছরের ত্রিশ বছরের ভিতর হলে আপনাদের এপ্লাই করবেন ইয়ার কারণে এডুকেশনাল কোয়ালিফিকেশন টেল পাস বিচরা এক্সাম উইথ ডিগ্রি ডিপ্লমা ইন জেনেৰেল নার্সিং আপনাদের হাই সেকেন্ডারি পাস করলে এপ্লাই কৰিব পাব কিন্তু ডিপ্লমা থাকবো জেনেৰেল নার্সিংয়ের কোর্স করা মানে জেনেৰেল নার্সিং পাছ কৰা হ'ব লাগিব ৰেজিষ্ট্ৰেশ্যন ইন ষ্টেট নাৰ্ছিং কাউঞ্চিল ইষ্টেট নাৰ্ছিং কাউন্সিলৰ ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব তিনি নম্বৰ পদকেইটা মুকলি হৈ আছে এ এছ আই লেব টেকনিছিয়ানৰ ট'টেল প'ষ্ট ওলাইছে আঠত্ৰিছটা ইয়াৰ কাৰণে পে' কৰা হ'ব ঊনত্ৰিছ হাজাৰ দুশ টকাৰ পৰা বিৰান্নব্বৈ হাজাৰ তিনিশ টকালৈকে ইয়াত এজলিমিট বিচৰা হৈছে ওঠৰৰ পৰা পঁচিছ বছৰৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব ছাইন্স ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'ব লাগিব আৰু লগতে ডিপ্ল'মা থাকিব লাগিব মেডিকেল লেবেৰেটৰী টেকন'লজিৰ চাইনৰ প'ষ্টকেইটা মুকলি হৈ আছে এ এছ আই ফিজিকথেৰাপিষ্টৰ ইয়াত ট'টেল পোষ্ট সাতচল্লিছটা ওলাইছে ইয়াৰ কাৰণে পে' কৰা হ'ব ঊনত্ৰিছ হাজাৰ দুশ টকাৰ পৰা বিৰান্নব্বৈ হাজাৰ তিনিশ টকালৈকে ইয়াত এজ লিমিট বিচৰা হৈছে বিছ বছৰৰ পৰা সাতাইছ বছৰৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে টেন প্লাছ টু অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ বিচৰা হৈছে ছাইন্স ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'ব লাগিব ডিগ্ৰী এইবাৰ ডিপ্ল'মা থাকিব ফিজিক'থেৰাপিৰ আৰু ছিক্স মান্থৰ এক্সপেৰিয়েঞ্চো থাকিব লাগিব লগতে পাঁচ নম্বৰ পদকেইটা এ এছ আই ভেহিকেল মেকানিকৰ প'ষ্ট মুকলি হৈ আছে ট'টেল প'ষ্ট ওলাইছে তিনিটা ইয়াৰ সেইকাৰণে পে' কৰা হ'ব পঁয়ত্ৰিছ হাজাৰ চাৰিশ টকাৰ পৰা এক লাখ বাৰ হেজাৰ চাৰিশ টকালৈকে ইয়াত এজ লিমিট বিচৰা হৈছে মেক্সিমাম ত্ৰিছ বছৰ ত্ৰিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে এডুকেচনেল কোৱালিফিকেশ্যন বিচৰা হৈছে তিনি বছৰ ডিগ্ৰী বা ডিপ্ল'মা থাকিব লাগিব অট'মোবাইল ইঞ্জিনিয়াৰিং বা মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ছয় নম্বৰ পতকেইটা কনষ্টেবল টেকনিকেলৰ পোষ্ট মুকলি হৈছে অ' টি আৰ পি এছ কে টি ফিটাৰ কাৰ্পেণ্টাৰ অটো ইলেক্ট্ৰিকৰ ভেহিকেল মেকানিক বি এছ টি এছ হাফ হোল্ড ষ্টাৰ এনেকুৱা এর কন্টেবল টেকনি মুকলি হৈছে মুি পোষ্ট চৌত্ৰিছটা মুকলি হৈছে অৰ্থাৎ থাৰ্টি ফৰটা ইয়াৰ কাৰণে পে কৰা হব একৈছ হাজাৰ সাতশ টকাৰ পৰা ঊনসত্তৰ হাজাৰ এশ টকালৈকে এজ লিমিট বিচৰা হৈছে হয়েছে বছৰৰ পৰা পঁচিছ বছৰৰ ভিতৰত হলে আপোনালোকে এপ্লাই কৰিব পাৰিব করবেন ইয়ার কারণে এডুকেশন কালিফিকেশন বিচরা টেন চৌধান মেট্ৰিক পাছ লগতে আই টি আই চাৰ্টিফিকেট থাকিব লাগিব আপোনালোকৰ ৰেছপেক্টিভ ট্ৰেড এণ্ড থ্ৰী ইয়ার এক্সপিৰিয়েঞ্চ ইন ৰেছপেক্টিভ ট্ৰেডৰ আপোনালোকে আই টি আই সার্টিকে থাকিব লাগিব অৰ্থাৎ আই টিআই কোর্স লাগিব তিনি বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ট্ৰেডৰ সাত নম্বৰ পোষ্টকেইটা মুকলি হৈ আছে হেড কনস্টেবল ভেটেয়ারি টোটাল পোষ্ট চারিটা মুি হয় ইয়ার কারণে পে কৰা হব পঁচিছ হাজাৰ পাঁচশ টশি হাজার এশ টকালৈকে এজ লিমিট হৈছে বিচরা পৰা পঁচিছ বছৰৰ ভিতৰত হলে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াতো এডুকেশন কালিফিকেশন হাই ছেকেণ্ডেৰী পাস বিচৰা হৈছে উইথ ওৱান ইয়াৰ ভেটেনারি স্টক এছিষ্টেণ্ট কোর্স এবছৰ কোৰ্চ কৰা হ'ব লাগিব ভেটেনেৰী ষ্টক এচিষ্টেণ্টৰ আৰু এবছৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব আঠ নম্বৰটো কনষ্টেবল কেনেলমেন ইয়াৰ কাৰণে ট'টেল প'ষ্ট ওলাইছে দুটা প'ষ্ট কনষ্টেবল কেনেলমেনৰ ইয়াৰ কাৰণে পে' কৰা হ'ব একৈছ হেজাৰ সাতশ টকাৰ পৰা ঊনসত্তৰ হেজাৰ এশ টকালৈকে এইচ ডি বিত বিচৰা হৈছে ওঠৰৰ পৰা পঁচিছ বছৰৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণেও কোৱালিফিকেশ্যন টেন পাছ বিচৰা হৈছে উইথ টু ইয়াৰ এক্সপেৰিয়েঞ্চ ইন হেণ্ডেলিং অফ এনিমেলছ ফ্ৰম গভ ভেটেনেৰী হস্পিটেল ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ থাকিব লাগিব দুবছৰ হেণ্ডেলিং কৰা এনিমেলৰ এনিমেল হেণ্ডেলিং কৰিব পাৰিব লাগিব গভ ভেটেনেৰি হস্পিটেলৰ পৰা মানে এক্সপিৰেঞ্চ থকা হ'ব লাগিব হ'ৰ ডিছপেঞ্চাৰী হ'ৰ ভেটেনেৰি কলেজ হ'ৰ গভ এনিমেল এনিমেলছ ফাৰ্ম হস্পিটেল বা আপোনালোকৰ ভেটেনেৰী কলেজ গড গভ বা এনিমেল ফাৰ্মৰ পৰা চৰকাৰী এনিমেল ফাৰ্মৰ পৰাও আপোনালোকৰ যদি এক্সপেৰেঞ্চ আছে তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব অন্যান্য ক্ৰাইটেৰিয়াসমূহ চাই লওক আদাৰ ক্ৰাইটেৰিয়া অফ বি এছ এফ ৰিকুৱাৰ্টমেণ্ট চিটিজেনশ্বিপ ইণ্ডিয়ান হ'ব লাগিব ইয়াৰ কাৰণে ৰিজিলেকশ্যনো দিয়া হ'ব কেটেগৰ ৱাইছ অ বি চিৰ কাৰণে তিনি বছৰ এছ চিৰ কাৰণে পাঁচ বছৰ এছ টিৰ কাৰণে পাঁচ বছৰ ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব আনৰিজাৰ্ভ অ' বি চি অৰ্ডাৰ অন্যান্যস এশ টাকা এস টি ফিমেল বিএসএফ কেন্ডিডেট সেই সকলে নালগে আর পেমেন্ট মোট আপনাদের ক্রেডিট ডেবিট কার্ড ইউ পি আই ওয়ালেট নেট ব্যাংকিং মানে অনলাইন পেমেন্ট আপনাদের করব পাব হাউ টু এপ্লাই এফ বিএসএফ মানে এপ্লাই কেনাকা করে চাও যেহেতু অনলাইন মাধ্যমে এপ্লাই ইয়াৰ স্টার্টিং ডেট তো উনৈশ মে টু থাউজেন্ড টুয়েনটি ফোর আর লাস্ট ডেট হল সতেরো জুন উনৈশ মে আরম্ভ হয়েছে সতেরো জুন লাস্ট ডেট আছে যখন হয় এডুকেশন কোয়ালিফিকেশন এক্সপেয়েন্স আছে আপোনালোকে এপ্লাই করো ভাবে সোতৰ তাৰিখৰ আগতে এপ্লাই কৰি দিব অতি সোনকালে ইয়াৰ কাৰণে এপ্লাই অনলাইন মাধ্যমেৰে হ'ব তাৰ কাৰণে লিংকসমূহ মোৰ ডিছক্ৰিপশ্যনত উপলব্ধ থাকিব মই আপোনালোকক দি দিম ভিডিঅ' ডিছক্ৰিপশ্যন আপোনালোকে ভিজিট কৰিব মই লিংকসমূহ দি দিম তাত ক্লিক কৰি আপোনালোকেও অতি সহজতে এপ্লাই কৰিব পাৰিব এডভাৰটাইজমেণ্ট ডিটেইলছ অফিচিয়েল ৱেবছাইট আপোনালোকে ভালকৈ চাই ল'ব সেইটো মই সদৰকৈ কৈছোঁ কিবা ভুলো হ'ব পাৰে সেইকাৰণে আপোনালোকে এবাৰ ভালকৈ চাই ল'ব ভিডিঅ'টো ইমানেই আছিলে বন্ধু অকল ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো দীঘল হৈ যাব ইমানখিনি কথা ক'বলৈ আপোনালোকে ভিডিঅ'টো ভালকৈ চাই ল'ব নিজে এডভাৰটাইজমেণ্ট ডিটেইলছটো দৰকাৰ হ'লে অফিচিয়েল ৱেবছাইট ভিজিট কৰিব আৰু এপ্লাই কৰিবলৈ মই কৈছোঁ আপোনালোকে তেনে সহজ ডিছক্ৰিপশ্যন ভিজিট কৰিব ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় আৰু কিবা সুধিবলগীয়া থাকিলে নিশ্চয় কমেণ্ট কৰিব ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব আৰু এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ধন্যবাদ